নমস্কাৰ এণ্ড হেল্ল'। আজি এইটো আমাৰ ছেকেণ্ড লেচন হ'ব, যিটো আমাৰ গীটাৰ কোৰ্চৰ লেচন মই দি আছোঁ। তো আজি আমি পাতিম ফ্ৰিকুৱেঞ্চি, যিটো মই যোৱা লাষ্ট লেচনটোত মই অলৰেডি ক'লোঁ কি যে 20-ৰ পৰা 20,000 হাৰ্টজৰ মাজত আমাৰ অডিবল ফ্ৰিকুৱেঞ্চি, আমি শুনা পোৱাৰ ছাউণ্ডৰ ৰেঞ্জটো 20-ৰ পৰা 20,000 হাৰ্টজৰ মাজত থাকে। তো এতিয়া হেভিং ছেড ডেট, আমাৰ এই ফ্ৰিকুৱেঞ্চিবিলাকৰ নাম দিব লাগিল। তো তেনেকৈ কিছুমান ষ্টেণ্ডাৰ্ড নেমিং কৰি থোৱা আছে, আৰু নেমিংবোৰ ধৰক এ বি চি ডি ই এনেকেই কৰা আছে, এ বি চি ডি ই এফ জি, আৰু এই বস্তুটো ৰিপিটেটিভ হয়, মানে আপোনাৰ এ বি চি ডি ই এফ জি, জিৰ পিছত আকৌ এ আহিব। তো এইটো বস্তু এনেকৈ চাইকেল হৈ ৰিপিট হৈ গৈ থাকে। তো আপুনি যদি 20-ৰ পৰা আৰম্ভ কৰে, তো তেনেকৈ ধৰক এনেকৈ এ বি চি ডি ই এফ জি, আকৌ এ বি চি ডি ই এফ জি, এনেকৈ চাইকেলটো ৰিপিট কৰি কৰি একেবাৰে 20,000 হাৰ্টজলৈ, যিটো আমি শুনা পোৱাৰ আপাৰ লিমিট, তো সেইটোলৈ এনেকৈ ভগোৱা আছে। এতিয়া নেক্সট কথাটো মন কৰিবলগীয়া বস্তু কি যে এৰ পিছত যেনেকৈ বি চি ডি ই এফ জি আহিল, আকৌ এ আহিব। এই যিটো 2 নম্বৰ এটো আহিল, প্ৰথম এটোতকৈ ফ্ৰিকুৱেঞ্চিটো দুগুণ হ'ব। এৰ যদি ফ্ৰিকুৱেঞ্চিটো আছে 440 হাৰ্টজ, 440 বাৰ এক ছেকেণ্ডত যদি আপোনাৰ ভাইব্ৰেশ্যন হয় বতাহত, তো সেইটোক আমি এ বুলি ক'ম। তো সেইটোতকৈ যদি দুগুণ কৰি দিওঁ আমি ফ্ৰিকুৱেঞ্চিটো, 880 হাৰ্টজ, সেইটো মোৰ এ হ'ব, কিন্তু এটা হায়াৰ অক্টেভ বুলি এটা টাৰ্ম আহে, সেইটো নেক্সট হায়াৰ অক্টেভৰ এ নোটটো হ'ব। নোট মানে আমাৰ এইটো আমাৰ ছাউণ্ডৰ মানে এই ফ্ৰিকুৱেঞ্চিবিলাকৰ যিটো নাম দিয়া হৈছে, সেইটোক ধৰক নোট বুলিও ৰেফাৰ কৰা হয়। চ' ৱেষ্টাৰ্ণ মিউজিকত আপোনালোকে যদি শুনিছে অলৰেডি কি যে এ বি চি ডি ই এফ জি, তাৰপিছত শ্বাৰ্প, এ শ্বাৰ্প, বি শ্বাৰ্প, কিবা কিবি এনেকুৱা ধৰণৰ, বি শ্বাৰ্প নাথাকে বাৰু, সেইবিলাক আমি পিছত পাতিম। বি পিছত চি আহিব, চি শ্বাৰ্প, ডি, ডি শ্বাৰ্প, এনেকুৱা ধৰণৰ কথা কিছুমান আহিব। তো সেইবোৰ আমি পাতিম লাহে। তো এতিয়া নেক্সট মানে কথাটো হ'ল, এই যে ফ্ৰিকুৱেঞ্চিবোৰৰ নাম দিয়া আছে, এইবোৰ কি ধৰণে কৰা আছে, নেমিংটো, নমেনক্লেচাৰটো, মানে কিমান, ধৰক মই 440 বুলি ক'লোঁ, 440 কিমান পিছত বি আহিব বা এ শ্বাৰ্প আহিব, তেনেকুৱা ধৰণৰ। তো এতিয়া যদি এইটো বস্তু অলপমান খুচৰি চাই, এইটো গম পাব কি যে আমাৰ কাণৰ কাৰণে 2টা ছাউণ্ড প্লিজিং বা শুনিবলৈ ভাল তেতিয়া লাগে যেতিয়া ধৰক ফ্ৰিকুৱেঞ্চিটো, যিবিলাক ফ্ৰিকুৱেঞ্চি একচুৱেলি আমাৰ বতাহতটো ৱেভ হিচাপে প্ৰপগেট হৈ গৈ থাকে ন, তো সেই ৱেভবোৰ যেতিয়া এটা পাৰ্টিকুলাৰ ইণ্টাৰভেলৰ পিছত কোইনচাইড কৰে, তেতিয়া আমাৰ সেইটো শুনিবলৈ বেছি ভাল বা অকণমান ৰিলেটিভ টাইপৰ যেন লাগে। এতিয়া যদি আপোনালোক বোধহয় কনফিউজ হৈ গৈছে, কোইনচাইড কৰে মানে কি, সে এনেকুৱা ধৰণৰ বস্তু, সে 200 হাৰ্টজত এটা বস্তু লৰি আছে, ঠিক আছে, আৰু এটা বস্তু আছে 600 হাৰ্টজত লৰি আছে। তো এই 200 মানে যদি আমি 3বাৰ মাল্টিপ্লাই কৰি দিওঁ, আমি 600 পাওঁ, ঠিক আছে। এই এনেকৈ 2বাৰ 3বাৰে এনেকৈ 2 গুণ 3 গুণ 4 গুণ, এনেকুৱা ধৰণৰকৈ যেতিয়া মানে স্পেচ টেপাৰ্ট হৈ থাকে ফ্ৰিকুৱেঞ্চিজবোৰ, তেতিয়া আপোনাৰ যিটো ৱেভ আছে ন, ৱেভবোৰ আপুনি ক'ব পাৰে কি যে এটা পাৰ্টিকুলাৰ ডিষ্টেঞ্চ ট্ৰেভেল কৰাৰ পিছত সেই ৱেভছবোৰ কোইনচাইড কৰে। এইবোৰৰ ইমান বেছি ডিটেইলছত নাযাওঁ, মই জাষ্ট আপোনালোকক মেইন আইডিয়াটো দিবৰ কাৰণে কথাখিনি কৈ আছোঁ। অফক'ৰ্ছ মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংক কিছুমান দি দিম, সেইবিলাক আপোনালোকে ফ'ল' কৰি পেলাই, আৰু যদি আপোনালোকে ইন ডেপ বুজিব খুজিছে, সেইবোৰ লৈ যাব, মানে সেইবোৰ পঢ়ি পেলাই আপোনালোকে বুজিব পাৰে। বাট মানে মোৰ মতে গীটাৰ শিকিবৰ কাৰণে বা মিউজিক শিকিবৰ কাৰণে ইয়াৰে জাষ্ট এটা ৰাফ আইডিয়া এটা থাকিলেই মোৰ মতে চাফিচিয়েণ্ট। অফক'ৰ্ছ ইউ আৰ অলৱেজ ৱেলকাম টু ডিগ ইনচাইড টু গেট ম'ৰ ইনফৰ্মেশ্যন, আৰু মোৰ মতে অফক'ৰ্ছ বেছি যিমানে ইনফৰ্মেশ্যন গোটাব পাৰি সিমানেই ভাল। এতিয়া চে মই ক'লোঁ 440 হাৰ্টজটো মই এ নোট বুলি ক'লোঁ, আৰু মই এইটোও ক'লোঁ কি যে 880 হাৰ্টজটোও আপোনাৰ এ হ'ব, হায়াৰ অক্টেভৰ। তো এতিয়া আমি এই যিটো ডিচ মানে ফ্ৰিকুৱেঞ্চি, যিটো ইণ্টাৰভেল 440 পৰা 880 লৈকে, এইখিনিক কি কৰা হয়, 12টা ভাগত ভাগ কৰি দিয়া হয়। এতিয়া যদি মই কওঁ আপুনি 12টা ভাগত ভাগ কৰি দিয়ক, আপোনালোকে কি কৰিব, অকণমান মেথমেটিক্স কৰোঁ। আপোনালোকৰ যদি এইখিনি বস্তু ধৰক ইমান এটা ইণ্টাৰেষ্টিং নালাগে, আপোনালোকে স্কিপ কৰিব পাৰে, বাট অলপমান কিছুমান মেথমেটিকেল কনচেপ্ট আমি ৰিভাইভ কৰোঁ, বিকজ মেথমেটিক্সটো একচুৱেলি মিউজিকৰো এটা বহুত ইণ্ট্ৰিকেল পাৰ্ট হয়। চ'
সেই বস্তুটো যদি আমি ইগনোর করো, মোৰ লাগে কি যে সেইটো ইগনোর করাটা ইমান ঠিক নয়। এটলিস্ট অকমান কিছুমান রিলেশন বুঝি লওয়াটো আই থিংক ইম্পর্টেন্ট হয়, তেতিয়া আপোনালোকে বেছি ইন ডেপথ বুঝব পাৰিব মিউজিকটো। তো হেভিং সেড ডেট, এতিয়া সেই মই কলো আপোনালোকক 440 Hz টু মোৰ এ নোট আৰু 880 Hz টু মোৰ হল এ নোট। তো এই ইয়াৰে মাজত কিমান আছে, যদি আমি 880 মাইনাছ 440 কৰি দিওঁ আমি পাম, অফকোর্স 440 পাম। তো 440 যিটো ইণ্টাৰভেল এটুক আমি 12টা ভাগত ভাগ কৰিব লাগে। আৰু আপোনালোকে চিম্পলি ক'ব কি যে 440 ডিভাইডেড বাই 12, তো সেইটো আমি কেলকুলেট কৰি চাই লওঁ বস্তুটো। 440 ডিভাইডেড বাই 12 সে 36.667। এতিয়া আমি যদি তো আমাৰ 440ৰ পিছত নেক্সটটো কি হ'ব, 440 প্লাছ 36.667 তাৰে নেক্সটটো কি আহিব, 440 প্লাছ 36.667 তাৰে নেক্সটটো 440 প্লাছ 36.667 তিনিবাৰ এড হ'ব। তেনেকৈ আমি গৈ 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 ফাইনেলি 440 প্লাছ 36.667 যদি আমি 12 বাৰ আমি এড কৰি দিওঁ 440 লগত, আমি 880 Hz পাই যাম। আপোনালোকে কেলকুলেট কৰি চাই ল'ব পাৰে। তো এই যে প্ৰগ্ৰেছ হৈ গ'ল এনেকৈ, এই প্ৰগ্ৰেশ্যনটোৰ নাম হয় এৰিথমেটিক প্ৰগ্ৰেশ্যন, এ পি ছিৰিজ বুলি আপোনালোকে মেথছত বোধহয় পাইছে বা পাব। চ' এই এৰিথমেটিক প্ৰগ্ৰেশ্যনটো আমি কৰিলোঁ, কিন্তু একচুৱেলি মিউজিকৰ কাৰণে এই প্ৰগ্ৰেশ্যনটোৰ কোনো কাম নাই, এটলিষ্ট এই নোটখিনি ভগোৱাত। মই ক'লোঁ আপোনালোকক কি যে 440 পৰা 880 Hz আমি ইকুৱেল ইণ্টাৰভেলত মানে ভগাই দিওঁ, কিন্তু এই ইণ্টাৰভেলটো হ'ব জিওমেট্ৰিকেলি ইকুৱেল ইণ্টাৰভেল। জিওমেট্ৰিক প্ৰগ্ৰেশ্যন বুলি আৰু এটা ছিৰিজ আছে, জি পি ছিৰিজ বুলি, এইটো আমি মেথছত আপোনালোকে পাইছে বা পাব বা তেনেকুৱা ধৰণৰ। তো জি পি ছিৰিজত হয় কি, জি পি ছিৰিজটো বস্তুটো এনেকৈ যায়, এতিয়া এনেকৈ যেনেকৈ এইটো যেনেকৈ মই 36.667 আছে মই এক্স বুলি ধৰি ল'লোঁ। তো এই ছিৰিজটো এনেকুৱা আছিলে 440 প্লাছ 1x 440 প্লাছ 2x 440 প্লাছ 3x, তেনেকৈ ছিৰিজটো প্ৰগ্ৰেছ হৈছিলে। জিওমেট্ৰিক প্ৰগ্ৰেশ্যনত হ'ব কি, 440 ইনটু চে এইবাৰ মই এক্সৰ সলনি ৱাই বুলি কওঁ, ৱাই 440 ইনটু ৱাই স্কুৱেৰ। প্ৰথমটো হ'ব 440, প্ৰথম যিটো ফ্ৰিকুৱেঞ্চি, নেক্সটটো হ'ব 440 ইনটু ৱাই, তাৰে নেক্সট হ'ব 440 ইনটু ৱাই স্কুৱেৰ, 440 ইনটু ৱাই কিউব, তেনেকৈ গৈ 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 440 ইনটু ৱাই টু দি পাৱাৰ যিটো 12 হ'ব, সেইটো আমাৰ হ'ব 880। তো এই যদি ইকুৱেশ্যনটো আমি অলপ ছল্ভ কৰোঁ, তেতিয়াহ'লে আপোনালোকে দেখিব কি যে ৱাই ইজ ইকুৱেল টু 12√2। চ' এতিয়া যদি কেলকুলেট কৰোঁ 12√2, তো আমি পাম 1.05946। এই যিটো নাম্বাৰ পালোঁ এইটো ইম্পৰ্টেণ্ট নাম্বাৰ। তো এতিয়া আমাৰ 440ৰ পিছত নেক্সট ফ্ৰিকুৱেঞ্চিটো হ'ব 440 ইনটু ৱাই, মানে 1.05946, তো 466.1624। তাৰে নেক্সটটো হ'ব 440 ইনটু ৱাই স্কুৱেৰ, 493.88। তো আমাৰ প্ৰথমটো আছিলে 440, নেক্সটটো আমি পালোঁ 446.1624, তাৰে নেক্সটটো পালোঁ আমি 493। তো এনেকৈ যদি আমি গৈ পেলাই ফাইনেলি 440 ইনটু 1.05946 টু দি পাৱাৰ 12 কৰি দিওঁ, আমি 880 Hz পাই যাম। আৰু এইটো আপোনালোকে কেলকুলেশ্যন কৰি চাই ল'ব পাৰে। এই যিটো কেলকুলেশ্যন কৰিলোঁ এইখিনি একজেক্টলি এনেকেই মিউজিকেল নোটছবোৰ ভগোৱা আছে, আপোনালোকে কেলকুলেট কৰি চাই ল'ব পাৰে। আৰু মই এখন মিউজিকেল যিটো নোটছৰ যিখন চাৰ্ট সেইখন মই আপোনালোকক ইয়াতে
ডিসপ্লে কৰি দিম অলপ পিছত। তো তাতে মিলাই পেলাই আপোনালোকে চাব পাৰে কি যে একজেক্টলি চার্টখনৰ যিকেইটা ভেলু আছে আপোনালোকে নোটবিলাকৰ সেইখিনি ফ্ৰিকুৱেন্সিয়ে পাব। এইখিনিতে এটা কথা ক'ব লাগিব, 440 যদি আধা হৈ যায় 220, সেইটো এ নোট হয়। 220তকৈ আধা আমি মিউজিকেল চার্টখন এতিয়া লৈয়ে লওঁ হাতত, 440তকৈ যদি আপুনি আধা কৰে তো 220, সেইটো এ নোট হয়। তাতকৈ যদি আধা কৰে 110, সেইটো এ নোট হয়। তেনেকৈ আপুনি গৈ গৈ পেলাই একেবাৰে 27.5ৰ আধা হ'লে আমি শুনা নোপোৱা ৰেঞ্জলৈ গুচি যায়। তো 27.5ত যদি এই নোট প্ৰথম যদি ধৰোঁ, সেইটো আমি এ জিৰ' বুলি কোৱা হয় নোটটোক। চাৰ্টখনত আপোনালোকে দেখা পাব ইয়াতে এ জিৰ' টু 27.5 ইনটু 255 হাৰ্টজ, এ ওৱান ইনটু 255 ইনটু 2 মানে 55ৰ ডাবল এইবাৰ, সেইটো হ'ব আপোনাৰ এ টু 110, এ থ্ৰী 220, এ ফোর 440 যেটা আমি অলরেডি ক্যালকুলেশন করলো। সো এই যে আমি এ ফোর নোটর পর এ ফাইভ নোট টু যেটা আপনার 880 হার্টজ, এই এ ফোরর পর এ ফাইভর মাজর ফ্রিকুয়েন্সি আমি ধুনিয়াকে 12টা ভাগে ভাগ করা ক্যালকুলেশনটো দেখাই দিলো। সেই গোটেইখিনি ক্যালকুলেশন আপনাদের বাকিখিনিতো করে চাব পারে। তেনেকেই আপনাদের এই যখন ফ্রিকুয়েন্সি চার্ট আছে এখন এনেকে হৈ যায়। এতিয়া নোটবিলাকৰ নাম কি কি মই এইটো কোৱাই নাই এতিয়ালৈকে। এই 12টা নোটৰ নাম হ'ল, লিখিয়ে দিওঁ বাৰু, এ যিটো আমি অলৰেডি ডিছকাছ কৰিলোঁ, তাৰপিছত আহে এ শ্বাৰ্প, এ শ্বাৰ্পটোক বি ফ্লেট বুলিও কোৱা হয়, এই হেচ যিটো চিম্বল আছে সেইটোক শ্বাৰ্প বুলি কোৱা হয়, যিটো এই স্মল বি লিখিছোঁ ওপৰত সেইটোক ফ্লেট বুলি কোৱা হয়। তাৰপিছত আপোনাৰ বি নোটটো আহিলে, বিৰ পিছত আপোনাৰ চি আহে, চিৰ পিছত চি শ্বাৰ্প বা বি ফ্লেট, তাৰপিছত ডি, তাৰপিছত ডি শ্বাৰ্প বা ই ফ্লেট, তাৰপিছত আহে ই, ইৰ পিছত এফ আহে, এফৰ পিছত এফ শ্বাৰ্প আহে বা জি ফ্লেট, তাৰপিছত আহে জি, তাৰপিছত আহে জি শ্বাৰ্প বা এ ফ্লেট। তো এক দুই তিনি চারি পাঁচ ছয় সাত আট ন দশ এগারো আর বারো। তো এই বারোটা নোট আমার, এইকেইটা হল আমার নোটর নাম। আপনাদের যে অলরেডি ক্যালকুলেশন করে মই দেখালো সেই যিকেইটা ভ্যালুজ পাইছে, সেই সিরিয়ালি যদি আপনি নোটকেটার নাম দি যায়, এইটো এনেকে এ এ শার্প বা বি ফ্ল্যাট বি সি সি শার্প ডি ডি শার্প ই এফ এফ শার্প জি জি শার্প। তো এই নোটকেটাই হচ্ছে আমার বারোটা নোট, যেটা ওয়েস্টার্ন ক্লাসিক্যাল শিকিলে বা ওয়েস্টার্ন মিউজিক শিকিলে আপনাদের এইটা নোটর কথাই কোয়া হয়। সেইদরে আমি মানে মিউজিক্যাল ফ্রিকুয়েন্সিসব এইদরে ভাগ করা আছে। এটা আপনার একটা প্রশ্ন হইব পারে, বারোটা কিয়, বারোটা ভাগতে কিয় ভাগ করল, দশটাতেও করব পারিল হয়, পনেরোটাতেও করব পারিল হয়। সো এই প্রশ্নটোর উত্তর হল অল্প এনেকা ধরনের, মানে বেশি ডিটেলসত নক, চাওক এইবোৰ ক্যালকুলেশন করে কোনো মিউজিক্যাল নোটস উলওয়া নাছিলে। আরম্ভণিতে মানুষে ধর গাইছে বজাইছে, তেনেকে ভাল লাগিছে, শুনি ভাল লাগিছে, তেনেকে বস্তুটো হৈছে। এইবিলাক ক্যালকুলেশন একচুয়ালি বেক ক্যালকুলেশন হয় পিছত, যেতিয়া আই থিংক পাইথাগোরাস থিওরেম আপোনালোকে যদি পাইছে, এজন সাইন্টিস্ট আছিলে ম্যাথমেটিশিয়ান একচুয়ালি, তো তেওঁ এনেকুৱা ধৰণৰ বস্তুবোৰ ফিগার আউট কৰিছিলে যে আমি এইবিলাক গান গাই থাকোঁ, এনেকুৱা এনেকুৱা নোট বজাওঁ, বাট তাৰে যিটো ৰিলেশ্যন, এইবিলাক মই যিটো জিওমেট্রিক প্ৰগ্ৰেশ্যন বা এনেকুৱা ধৰণৰ ৰিলেশ্যনবোৰ একচুয়ালি পিছতহে ওলোৱা। তো বাৰটো এই কাৰণে, বাৰ এটা নম্বৰটো বহুতকেইটা নম্বৰ দি ডিভাইড কৰিব পাৰি, ধৰক ওৱান টু থ্ৰী ফ'ৰ এদি ডিভাইড হয়, ছিক্স এদিও বাৰক ডিভাইড হয়। তো তেনেকুৱা ধৰণৰ যিটো বাৰ যিটো নম্বৰ হয় এইটো বহুতকেইটা মানে ইট ইজ ডিভিজিবল বাই মেনি নাম্বাৰ্ছ বিলো ইট, পাৰফেক্টলি ডিভিজিবল। সো যিমানে বেছি ডিভিজিবল হয় সিমানে বেছি মানে আপোনাৰ, যিহেতু মই যে অলৰেডি ক'লোঁ আমাৰ দুগুণ তিনিগুণ তেনেকুৱা ধৰণৰকৈ গ'লে বস্তুবোৰ আমাৰ কাণৰ কাৰণে শুনিবলৈ প্লিজিং হয়, তো সেইকাৰণে বাৰটো এটা একচুৱেলি চুইট স্পট হয়। আপুনি যদি ডাঙৰ নাম্বাৰ এটা যায় ছিক্সটিটোও বহুত বেছি মানে নাম্বাৰ যদি ডিভিজিবল হয়,
বাট তেতিয়া যদি আমি 60টা ভাগত ভাগ কৰি দিওঁ, যিবিলাক নোটৰ যিবিলাক ডিষ্টেঞ্চ হ'ব সেইবিলাক ইমান কম হ'ব, আমাৰ কাণে ইমান ধৰণৰ মানে ইমান সহজে ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰে। পিছলৈ আপোনালোকে মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ গম পাব, ই আৰু এ শ্বাৰ্পৰ মাজতো ধৰক যদি ডিফাৰেঞ্চবোৰ মানে কিমান কম আমি শুনা হিচাপে, নম্বৰতটো বাৰু ঠিক আছে, ফ্ৰিকুৱেঞ্চি হিচাপত আপোনাৰ বোলে কোনোবাটো বোলে 500, কোনোবাটো বোলে 550, 50ৰ ডিফাৰেঞ্চ ডাঙৰ হয়, কিন্তু কাণেদি শুনি পেলাইতো গম পাব লাগিব। তো তেনেকৈ 12টো একচুৱেলি এটা ছুইট স্পট হয়। তো তেনেকৈ ইটছ শ্ব' টাৰ্ণ আউট কি যে মিউজিকেল নোটছবিলাক এনেকৈ এটা এটা অক্টেভ 12 ভাগতে ভাগ কৰা হয়। চ' এইটো আছিলে অলপমান মেথমেটিকেল লেকচাৰ আছিলে ক'ব গ'লে, বাট আই থিংক ইট ইজ ইম্পৰ্টেণ্ট, মিউজিকৰ এইখিনি কথা জানাটো মোৰ মতে দৰকাৰ। চ' সেইটো কাৰণে এটা ছেকেণ্ড চেপ্টাৰটো আমাৰ, ছেকেণ্ড লেচনটো আমাৰ অলপ মেথমেটিকেল ধৰণৰে হৈ গ'ল, এ পি ছিৰিজ, ডি পি ছিৰিজ, এথমেটিক প্ৰগ্ৰেশ্যন, জিঅ'মেট্ৰিক প্ৰগ্ৰেশ্যন এইবিলাকৰ অলপ কথা পাতিলোঁ। আচ্ছা, নেক্সট আমি লেচনত প্ৰথমতে আমি ধৰক হাৰমনিয়াম বা কীবৰ্ডখনৰ ছুইটছৰ ষ্ট্ৰাকচাৰটোৱে ডিছকাছ কৰিম, আৰু এইবিলাক নোট যিবোৰ আমি কথা পাতিলোঁ আজি, সেইবোৰ নোট কেনেকৈ কীবৰ্ড এখনত থাকে, আৰু মোষ্ট ইম্পৰ্টেণ্টলি কৰ্ড কি হয়, সেই বস্তুটো ডিছকাছ কৰিম। চ' এইটো লেচন এইখিনিতে শেষ কৰোঁ। থেংক ইউ।